Jok. Bye bye. Bye bye. I was swallowing it to Golge. Oh, duk lagi se. Oh, duk lagi se. Ayo. Apni akan jadi? Sagodam zanai sumur oinata video loi apnar khok kali rmp aru pongos ahile pongos paru aji golke bhat pani khai 2 ta bajar pra tar bol duty ase aru rmp thakibo du din man aji hol babar te le jam ami kun kun jao aru kun kun joa hoy dekhibo aru apnaluke bolega hase na ha dukha kotha agote ke ma khai dilu beasa na pabo hore আমার লড়াকেটা খেলি আছে মার্বল কবে দো জিকিসানে হাইসা হ্যাঁ জিকিসা ধুনি হাইসা না জিকিসা হ্যাঁ গুটে কিটা যে জিকিসা হাইসে কুননু তুমি হাইসা ই না পাও কি খেলছে আলে আমার আইডিয়ে বানাইছে কেক আজি এনেকে খাবার কারণে প্রথম নিমকিয়া কেক আৰু এইফালে সহযোগ কৰা আমাৰ এও বোলে মায়ে চাই আছে কাৰ বাৰ্থডে কাৰণে বনাইছে পাছত গম পাব মই আজি অকণমানো হেল্প নকৰোঁ তেওঁলোকে বনাব আৰু কেনেকুৱা বনাই দেখিব হয়নে বা ওৱা কিবা এটা কওক আকৌ এনেকৈ ওলাই ৰেডি হৈ ল'লোঁ বাহিৰত সকলোবোৰ ৰেডি হ'লেই মই ওলাই মেলি হৈ গ'ল আৰু এতিয়া গৈ থাকোঁ কেক বেকিং হৈ গ'ল এয়া আৰু এতিয়া যাব লাগে আৰু সকলোবোৰ ওলাই ৰেডি হ'লেই মইহে অকণমান দেৰি হৈ গৈছিলে বাৰু মই ওলাওঁতে অকণমান টাইম লাগে এগৰাকীয়ে মানে কি হৈছে চাৰ্জাৰ বিচাৰি আছে কাৰণ চাৰ্জাৰ লাগিবই মোবাইল বাই বাই কি বনাই আছে বাৰ্থডেগালে বাৰ্থডেগালৰ গা ভাল নাই দেই গতিকে দুখৰ কথা কালিৰ পৰা গা বেয়া অকণমান ভাল পাইছে চাগে আৰু মুঠতে বাৰ্থডে বুলি উঠি গৈছে মানে কিবা বনাইছে নেকি কি বনাইছে চাহ কিবা আছে নেকি খালি গৈ ধৰিছে কি মাত কথা নাইকিয়া কৈছে যে আমাৰ ঘৰৰ মানুহকেইটা আলহী পৰা বহি আছে আমাৰ মিষ্টাৰে ইয়াতো আহি খানা বনাবলগীয়া হৈছে মই মানে খানা টেষ্টি বনালে এনেকুৱাই হয় আৰু বনাবলগীয়া হয়নে এইপিনে চাওক আপুনি এনেকুৱা নতুনকি ন কেক আনোগে অ'কে কেক কাটি লওঁ আপুনি আহি যাওক পুৰা হুলস্থুল পৰিৱেশ বাৰ্থডে গালে কেক কাটিবলৈ ৰখি আছে এইফালে আমি সকলো পুৰা সাজু এইফালে আমাৰ কেক দেখিছে আৰু চালিয়া
চালিয়া লাগিছে এইপিনে দুগৰাকী বাই ভনী ৰেড কালাৰ ৰেড কালাৰ ইপিনে ময়ো ৰেড কালাৰ পুৰা মিলি লৈছোঁ আৰু হয়নে বেলুন ফুলাবলগীয়া হৈছে এইফালে চাই দিয়া কৰিম বি ঐ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে ডিয়াৰ বা হেপি বাৰ্থডে টু ইউ এইফালে আমাৰ ফটোগ্ৰাফাৰ এইকেইটা পোৱালি ফটোগ্ৰাফাৰ মামা দি দিয়া ভাইটিক অকণমান দি দিয়া ভাইটিক অকণমান দি দিয়া মই কৈয়ে আছো আপোনালোকে কোনে কেমেৰা ধৰি আছে দেখাই দিব কোন নষ্ট নকৰিবা ভাল লাগে তেনেকে আমাৰ দিম দিম বাৰ্থডে মোক কেতিয়া আছে গম নাপাওঁ নহয় কেকটো কেনেকুৱা হ'ল খাবলৈ কেনেকুৱা মায়ে খাইছিলে নে কেনেকুৱা হৈছে শুনানো কোৱা এতিয়ালৈকে দুপিচ খাই দিলোঁ টেষ্টি কাৰণে বুলি আৰু বুটু কোৱা আকৌ কেনেকুৱা হৈছে কৈ দিয়া আকৌ হা ভালকৈ কোৱা মজা পৰি গৈছে কেক কেনেকুৱা হ'ল কৈ থৈ যাওক আকৌ কেক কেক টেষ্ট মজা হৈছে না অঁ বাৰ্থডে কৈ দিব আকৌ বাৰ্থডে কেতিয়া নাজানো নহয় বাই বাই চুমা নে দিয়া কেনেকৈ চুমা বা বাই বাই এতিয়া আমি আহি পালোহি বা ঘৰৰ পৰা টাইম বহুত হৈ গ'ল বাৰু আৰু কাইলৈ বাৰ্থডে আজি আগতীয়াকৈ উইচ কৰা সকলোলৈ বহুত ধন্যবাদ আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজিলৈ তেনে ইমানেই শেষ কৰি দিছোঁ লগ পাম অন্য এটি ভিডিঅ'ত এতিয়ালৈ আজিলৈ বাই বাই।